বিৰতি পিছত স্বাগতম জনাইছো। তোৰ নাই যে বন্ধু আবাদ, তোৰ পদে পদে আছে কতন উজতি, কত ঘাত প্ৰতিঘাত। দৰ্শকসকল, আজি গীতি কবি পাৰ্বতী প্ৰসাদ বৰুৱাৰ পুণ্য মৃত্যু তিথিত আমি তেখেতক শ্ৰী শ্ৰী আজিৰে তেখেতক সোঁৱৰিম। তেখেতৰ এই শৰণত আমাৰ সৈতে আছে শান্তনা বৰুৱা, বন্দনা হাজৰিকা, কল্পনা বৰকাকতি, ইপ্সিতা হাজৰিকা আৰু মধুস্মিতা ভট্টাচাৰ্য। আমি আটাইকে ষ্টুডিঅ'ত স্বাগতম জনাইছোঁ। আমি প্ৰথমে বন্দনা হাজৰিকাৰ ওচৰলৈ যাব বিচাৰিম। আজি এই পুণ্য দিনটিত আপুনি কেনেদৰে তেখেতক স্মৰণ কৰিব? অনুভৱ কৰিছোঁ আৰু দেউতা নাইকিয়া যে অনবৰত অনুভৱ কৰিয়ে থাকোঁ। সেইটো দেউতা আমাৰ মাজৰ পৰা নাইকিয়া হৈ গ'ল। মানে এই বৰ দেউতাৰো কম বয়স আছিলে, আমাৰো হেৰি আছিলে। কল্পনা বৰকাকতি আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি শান্তি নিকেতনলৈ গৈছিলে, তেখেতৰ অনুপ্ৰেৰণাতে গৈছিলে, অকণমান জনাব নেকি সেই বিষয়ে? পাছতো তই বি এ পাছ কৰিব পাৰিবি, আগতে শিকিয়া হেণ্ডিক্ৰাফ্ট মই চিলাই তিলাই কৰোঁ, এইবোৰ কৰি থাকোঁ। ইপ্সিতা হাজৰিকা আপোনাৰ ওচৰলৈ আহিছে, আপুনি নাইৰবীত থাকে যদিও অসমীয়া সংস্কৃতি কৃষ্টিৰ লগত জড়িত হৈ আছে আৰু বিশেষকৈ পাৰ্বতী প্ৰসাদৰ গীত মাতে আপোনাক যথেষ্ট প্ৰেৰণা যোগাইছে, এই বিষয়ে কি জনাব আমাক? মোৰতো সৌভাগ্য হোৱা নাই যে আমি গীতিকবিগৰাকীক লগ পোৱাৰ। প্ৰণৱীৰাম বৰুৱাৰ কথা নিশ্চয় আমি আজি শ্ৰদ্ধাৰে সোঁৱৰিব লাগিব, তেখেতক স্মৰণ কৰিব লাগিব, কাৰণ গীতিকবিৰ গীতৰ চৰ্চা তেখেতে বিলাইছিলে তেখেতৰ গীতসমূহ। আপুনি কি ক'ব এই বিষয়ে? প্ৰণৱীৰাম বৰুৱা যি মোৰ গুৰু আৰু ময়ো তেখেতক খুৰা বুলি মাতিছিলোঁ, তেখেতকো শ্ৰদ্ধা জনাইছোঁ। আমি গীতিকবিগৰাকীক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আছোঁ তেখেতৰ গীতেৰে আৰু তেখেতৰ সৃষ্টিৰাজিৰে। আমি বন্দনা হাজৰিকাৰ ওচৰলৈ আহিছোঁ, আপোনাক সুধিব বিচাৰিম, তেখেত নিৰ্ভীক আছিলে, আপোনালোকৰ গাতো নিশ্চয় নিৰ্ভীকতা আছে, আপুনি কি ক'ব? ডেমকেয়াৰ টাইপৰ আছিলে, কোনো ভয় নকৰিছিলে। আৰু 1929 চনত জোনাকী মেল হৈছিলে পৰচাৰ বাগানত, তাৰপাছত চক্ৰধৰ সিংহৰ যি নাটক কৰিছিলে তেখেতে অসমীয়া সংস্কৃতি হলাই, তেখেতে বাংলা নাটক হৈছিলে সেইখিনি সময়ত, কিন্তু অসমীয়া নাটক কৰিছিলে তেখেতে, খুব সুন্দৰ আছিলে সেই প্ৰচেষ্টা। গতিকে কি ক'ব এই বিষয়ে, তেখেতৰ সৃষ্টিৰাজিৰ বিষয়ে? বেজবৰুৱাদেৱৰ ৰচনা আহি লৈ পেলাই তেওঁলোকে মানে সেইমতে সাহিত্য চৰ্চা কৰিছিলে। আৰু সত্ৰীয়া নৃত্যৰ আৰ্হিটো তেখেতে চক্ৰধৰ সিংহ সেইখন মানে কৰিলে, তাত মই মন আছে, আমি চাইছিলোঁ সৰুতে বেজবৰুৱাদেৱে, সেইটা তুমি মনত আছে চাগে, বেজবৰুৱাদেৱে সেই 1930 চনত। কল্পনা দাদা আপোনাৰ ওচৰলৈ আহিছে, নৱপ্ৰজন্মৰ যেতিয়া শিল্পীসকলে গীতিকবিৰ গীত গায় তেতিয়া আপুনি কি অনুভৱ কৰে, তেখেতসকলে সুন্দৰভাৱে গাব পাৰিছেনে? বেছিখিনি সুন্দৰভাৱে গাব পাৰে আৰু গোটেইখিনি মানে ককাইদেৱে শিকাই থৈ গৈছিলোঁ, প্ৰণৱীৰাম বৰুৱা মোৰ ককাইদেউ হয়, তেওঁ শিকাই থৈ যোৱা, ভুলটো নাথাকেই আৰু ভালকৈ গাব পাৰে তাহাঁতি যিবোৰে গাইছে এতিয়ালৈকে। আৰু ইপ্সিতা আপোনাৰ ওচৰলৈ আহিছোঁ, এতিয়া কোনটো গীত শুনাব? ছাত্ৰ অনুষ্ঠানৰ শেষৰ ফালে আহিছোঁ, একেবাৰে শেষত সান্তনা বাইদেউ, বন্দনা বাইদেউ আৰু কল্পনা বাইদেউ, আপোনালোকক সুধিব বিচাৰিম, নৱপ্ৰজন্মই কেনেদৰে গীতিকবিৰ গীতসমূহ লোৱাটো বিচাৰে আৰু কেনেদৰে চৰ্চা কৰাটো বিচাৰে, আৰু আপোনালোকে কিবা পদক্ষেপ ল'ব নেকি হাতত? আমি দেউতাই গানৰ স্বৰলিপিখিনি কৰিব খুজি কৰাই আছোঁ। নৱপ্ৰজন্মই মানে যিহেতু পুনৰবীৰ প্ৰচেষ্টা কিমানখিনি যে প্ৰচাৰ হ'ল, তেওঁলোকে আঁকোৱালি লৈছে তেখেতৰ গীতসমূহ, আমি চৰ্চা কৰি যাম নৱপ্ৰজন্ম। আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি এই পুণ্য দিনটিত আপোনালোক আহিলে, ধন্যবাদ। আমিও তোমালোকৰ মাজত এনেকৈ আজি দেউতাৰ মৃত্যু তিথিত তোমালোকৰ লগত একেলগে আহি আমি শ্ৰদ্ধাঞ্জলি জনাবলৈ পাই আমাৰ নিজকে ধন্য মানিছোঁ, তোমালোকলৈ ধন্যবাদ। দৰ্শকসকল, ইয়াৰ লগে লগে ষ্টুডিঅ' মজিয়াৰ পৰা মই দীপচানে আৰু মই ঋতুপৰ্ণাই আপোনালোকৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ।